নমস্কাৰ যদি তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছা তেনেহলে এই ভিডিওটো তোমালোকৰ কাৰণে কাৰণ আজি মই তোমালোকক এনেকুৱা কেইটামান টিপছ দিম যিকেইটাৰ সহায়ত তোমালোকে অতি সহজে কম্পাৰ্টমেণ্টেল এক্সামটো পাছ কৰিব পাৰিবা প্ৰথমতে আহিছো তোমালোকৰ মাইণ্ডছেটটোলৈ প্ৰথমতে কি কৰিব লাগিব তোমালোকে নিজৰ মাইণ্ডছেটটো সলনি কৰিব লাগিব কাৰণ আমি পৰীক্ষাত বেয়া কৰিছো বা পৰীক্ষাত নম্বৰ কম কৰি পাইছো সেই বুলি যদি মন মাৰি বহি থাকো তেনেহলে নহব এটা বা দুটা সাবজেক্টত ফেল কৰিছা তাৰ মানে এইটো নহয় যে তোমালোক ফেইলাৰ কেতিয়াবা হৈ যায় বেড লাক গতিকে ষ্ট্ৰেছ কম কৰিব লাগিব আৰু পঢ়াত ফোকাস কৰিব লাগিব তোমালোকে পুনৰ এই 2 মাহ পঢ়ি আকৌ এক্সাম দিব লাগিব আৰু পাছ কৰিব লাগিব কাৰণ নিজৰ লগতে মা দেউতাৰ সন্মানৰ কথা আছে এতিয়া আহিছো মেইন টপিকটোলৈ আমি কেনেদৰে পঢ়িলে এই পৰীক্ষাটো পাছ কৰিব পাৰিম হাতত যেহেতু বেছি সময় নাই গতিকে আমি স্মাৰ্টলি আগবাঢ়িব লাগিব আমি HSLC টাইমত যিখিনি ভুল কৰিছিলো সেইখিনিৰ পৰা আঁতৰি থাকিব লাগিব পঢ়া টেবুলখনত মেইনলি যিকেইটা বিষয় তোমালোক পৰীক্ষা দিবা সেইকেইটা বিষয়ৰ কিতাপখিনি ৰাখা বাকি যিমানখিনি কিতাপ আছে তোমালোকে সেইখিনি আঁতৰাই দিয়া এতিয়া সেই বিষয়কেইটাৰ যিকেইটা চেপ্টাৰ আছে সেই চেপ্টাৰকেইটা তোমালোকে যিহেতু ইতিমধ্যে পঢ়িছাই তাৰ পৰা তোমালোকে যিকেইটা টান পোৱা বা যিকেইটা তোমালোকে এবাৰ পঢ়িলে হৈ যাব তেনেকুৱা সেই হিচাপত তোমালোকে নিজৰ সুবিধা অনুযায়ী সেই চেপ্টাৰকেইটা ভাগ কৰা যে কোনকেইটা তোমালোকে বেছিকৈ পঢ়িব লাগিব কোনকেইটা এবাৰ পৰা দুবাৰ পঢ়িলে তোমালোকে হৈ যাব আৰু তোমালোকে আগৰ বছৰৰ যিবিলাক কুৱেশ্যন পেপাৰ আছিল আৰু সেই কুৱেশ্যন পেপাৰবিলাক তোমালোকে কালেক্ট কৰা আগতে যেহেতু আমি পঢ়িছিলোৱে গতিকে তোমালোকে টান চেপ্টাৰকেইটা বাছি উলিওৱা আৰু সেইকেইটা বাৰবাৰ ৰিভাইজ কৰি থাকা ডেইলি তোমালোকে প্ৰতিটো বিষয় 3 বা 4 ঘণ্টাকৈ সময় দিয়া আৰু ৰাতি শোৱাৰ আগতে তোমালোকে দিনটোত যিমানখিনি টপিক পঢ়িলা বা যিখিনি ইম্পৰ্টেণ্ট টপিক তোমালোকে শিকিলা সেই গোটেইখিনি বস্তু আকৌ ৰিভাইজ কৰা মাৰ্ক কৰি ৰখা ইম্পৰ্টেণ্ট টপিকবিলাক বাৰবাৰ ৰিভাইজ কৰা আৰু চেম্পল কুৱেশ্যন বা আগৰ বছৰৰ যিখিনি কুৱেশ্যন পেপাৰ আছিলে সেইবিলাক নিজে সলভ কৰিবৰ কাৰণে যত্ন কৰা মই প্ৰতিটো বিষয়ৰ পৰা কি ইম্পৰ্টেণ্ট বস্তু পঢ়িলে তোমালোকে অতি সহজে পাছ কৰিব পাৰিবা বা কি এক্সামত আহি থাকে তোমালোকৰ প্ৰিভিয়াছ ইয়াৰত কি আহিছিলে যিখিনি কমন বস্তু আছে সেই কমন বস্তুখিনি তোমালোকৰ কাৰণে লৈ আহিম গোটেইখিনি বস্তু তোমালোকক দি দিম আৰু মোৰ হোৱাটছআপ যিটো চেনেল আছে তোমালোকে তাত ফ'ল' কৰিলো তাত তোমালোকে ধুনীয়াকৈ বস্তুখিনি পাই যাবা মনত তাইৰ এম ৰাখা যে এইবাৰ পাছ কৰিবই লাগিব যেনেকৈ নহওক গতিকে আহা সকলোৱে মিলি আমি একেলগে পঢ়িম আৰু একেলগে পাছ কৰিম অল দ্য বেষ্ট